কংগ্রেসর বিপর্যয় যি সময়ত কংগ্রেসর পৰা কৈ থকা হৈছিল যে খুব কম সময়ৰ ভিতৰতে বিজেপিৰ বহু নেতা কৰ্মীয়ে কংগ্রেসত যোগদান কৰিব বা অহা 3 তাৰিখৰ পৰা ডিসেম্বৰ 3 তাৰিখৰ পৰা তেওঁলোকৰ এটা বেলেগ ধৰণৰ পৰিকল্পনা আছে কিন্তু তাৰ মাজত কালিৰ দিনটোত সুৰেশ বৰাই পদত্যাগ পত্ৰ প্ৰেৰণ কৰাৰ পিছতে এতিয়া কংগ্রেসত যে এটা মুখ্য আঘাত সেই কথা কংগ্রেসে স্বীকাৰ নকৰিলেও কিন্তু ৰাজনৈতিক ক্ষেত্ৰত এটা চৰ্চিত বিষয় হৈ পৰিছে কেৱল পদত্যাগে নহয় কেৱল পদত্যাগ নহয় আজি সুৰেশ বৰাই যোগদান কৰিব বিজেপিত আজি বিজেপিৰ মুখ্য কাৰ্যালয়ত সুৰেশ বৰাই যোগদান কৰিব সুৰেশ বৰা ফেক্টৰ নহয় বুলিও হয়তো কাইলৈ বা পৰহিলৈ কৈ দিব পাৰে সুৰেশ বৰাই এই সময়ছোৱাত তেওঁ কেইটামান মন্তব্য কৰিছে তেওঁ কৈছে যে তেওঁৰ যিটো মানসিক চাপৰ কথা তেওঁ উল্লেখ কৰিছে তেনেকুৱা কথা নহয় তেওঁ প্ৰকৃততে ডিলিমিটেশ্যনেই হওক বা তেওঁ নিজেও কৈছে নিজৰ তেওঁ যিখিনি পৰাজয় তেওঁ তিনিবাৰকৈ যিহেতু তেওঁ পৰাজয় বৰণ কৰিছিল গতিকে সেইখিনি কথাও তেওঁ উল্লেখ কৰিছে যে মই নিজে যিহেতু একো এটা কৰিব পৰা নাই তাতে এতিয়া যেতিয়া ডিলিমিটেশ্যনৰ কথাও আহি পৰিলে গতিকে অনাগত দিনত যে মই জয়ী হ'ম বা মই সমষ্টিবাসীৰ বাবে কিবা এটা বেলেগ ধৰণে কৰিব পাৰিম সেয়া পাছৰ কথা কিন্তু কথা হৈছে যে যিহেতু এতিয়া এটা ঢৌ আৰু সেয়া বিজেপিৰ ঢৌ ৰাইজক সুবিধা লাগে মই যিমানখিনি পাৰোঁ কৰিছোঁ কিন্তু দেখিবলৈ পোৱা গৈছে অনাগত দিনতো বিজেপিৰে চৰকাৰ হ'ব গতিকে সেইবাবে তেওঁ নিজৰ সমষ্টিবাসী ৰাইজৰ স্বাৰ্থত তেওঁ বিজেপিত যোগদান কৰিছে কেৰাকীৰ কংগ্ৰেছ আছিলে মই আগৰখিনি নকওঁ বাৰু কেৰাকীৰ যিখিনি কংগ্ৰেছে বহুত নিৰ্যাতন খাইছিলে কিন্তু তেওঁলোকৰ এটা আশা আছিলে যে কংগ্ৰেছী হিচাপে আমাৰ যেতিয়া 15-17,000 ভোটাৰ আছিলে তেওঁলোকৰ আশা আছিলে যে সুৰেশৰ যোগেদি আমি এটা মানে হাঁহি মাৰিব পাৰিম যে মহম্মদ কংগ্ৰেছ জিকিলোঁ মই বহুত আহ্বান চেষ্টা কৰিলোঁ মই নোৱাৰিলোঁ গতিকে সেইসকলক আপোনালোকৰ যোগেদি ক্ষমা বিচাৰিছোঁ তেওঁ লগতে ৰকিবুল হুছেইনৰ কথা উল্লেখ কৰিছে এইখিনিতে উল্লেখ কৰিম যে ৰকিবুল হুছেইনৰ সুৰেশ বৰাই পদত্যাগ কৰাৰ পিছতে ৰকিবুল হুছেইনৰ নগাঁও জিলাৰ যিখন কাৰ্যালয় যিটো কাৰ্যালয় আছে যিটো ৰাজীৱ ভৱনৰ কাৰ্যালয় আছে সেই কাৰ্যালয়টোত কোনোবাই তাত থকা ৰকিবুল হুছেইনৰ ফটোত পলা চিয়াহি দি বিজেপিৰ এজেণ্ট আখ্যা দিছিল গতিকে সেই সন্দৰ্ভত সোধা প্ৰশ্নৰ উত্তৰতো সুৰেশ বৰাই কৈছিল যে সেয়া কৰিব নাপায় কংগ্ৰেছৰ কোনো লোকে হয়তো কৰা নাই কোনো দুষ্ট চক্ৰই হয়তো কৰিছে কাৰণ ৰকিবুল হুছেইনে মোক আচলতে ৰাজনৈতিক ক্ষেত্ৰখনলৈ আনিছিল কেতিয়াও মই তেখেতৰ তেনেকুৱা এটা কথা মই ভাবিব নোৱাৰোঁ বা বৰদলৈ ডাঙৰীয়া কথা মই তেনেকুৱা নহয় কাৰণ মোৰ সেইটো প্ৰিন্সিপলেই নহয় মই কথাটো এটা মোৰ মানুহখিনিৰ কাৰণে মই মোৰ সমষ্টিৰ মানুহখিনিৰ কাৰণে তেখেতক মইতো প্ৰথম আপোনালোকৰ আগতে ক'লোঁ যে ৰকিবুল হুছেইন ডাঙৰীয়াই মোক প্ৰথম লৈ আছে মই আকৌ তেখেতৰ হৈ সেইটো কেতিয়াও নেভাৰ হ'ব নাইটো কোনোবাই যদি কৰিছে সেইটো কোনোবাই ইণ্টেনশ্যনেলি বা কোনোবাই হয়তো বেলেগ মানুহে কৈছে মোৰ মানুহে তেনেকুৱা কাম নহয় গতিকে মই সদায় তেওঁৰ ওচৰত কৃতজ্ঞ তেওঁৱেই মোক পৰিচয় কৰাই দিছিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তেতিয়াৰ মুখ্যমন্ত্ৰী তৰুণ গগৈৰ সৈতে গতিকে তেনেক্ষেত্ৰতে মই আচলতে কংগ্ৰেছত যোগদান কৰিছিলোঁ কংগ্ৰেছৰ হৈ মই কাম কৰিছিলোঁ কিন্তু এতিয়া মই এটা নিজৰ চিন্তাধাৰাৰ মাজেৰে আগবাঢ়িব বিচাৰিছোঁ আৰু সেইবাবে মই বিজেপিত যোগদান কৰিছোঁ কেৱল সুৰেশ বৰা বুলি নহয় ইতিমধ্যে আমি কৈছোঁ এই সন্দৰ্ভত যে পাৰিতোষ ৰয় পদত্যাগ কৰিছে তেওঁ আজি বিজেপিত যোগদান কৰিব লগতে এইখিনিতে উল্লেখ কৰিম যে কামৰূপ জিলাৰ সভাপতি নৱজ্যোতি তালুকদাৰো পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছিল কিন্তু তেওঁ সেই পদত্যাগ পত্ৰ উঠাই লৈছে কাৰণ ভূপেন বৰাই তেওঁলোকক বুজনি দিবলৈ চেষ্টা কৰিছে যি বুজনিত আচলতে সৈমান নহ'ল সুৰেশ বৰা কিন্তু সৈমান হ'ল নৱজ্যোতি তালুকদাৰ আৰু ইফালে তৃণমূল কংগ্ৰেছৰ দিলীপ কুমাৰ শৰ্মা তেখেতেও ইতিমধ্যে পদত্যাগ কৰিছে তেখেতেও আজি বিজেপিত যোগদান কৰিছে অৰ্থাৎ আজিৰ দিনটোৰ বিশেষ খবৰ হৈছে যে ৰাজনৈতিক প্ৰেক্ষাপটত এতিয়া দেখিবলৈ পোৱা গৈছে টি এম চিৰ পৰা এগৰাকীয়েও বিজেপিত যোগদান কৰিলে আজি আৰু ইফালে সুৰেশ বৰাই বিজেপিত যোগদান কৰিলে এতিয়া কথা হৈছে যে ভূপেন বৰাই এই ক্ষেত্ৰত মন্তব্য কৰিছে যে তেওঁ হয়তো আৰ্থিক কাৰণ হয়তো নহয় ভূপেন বৰাই কৈছে যে আৰ্থিক কাৰণত ব্যৱসায়িক কাৰণত সুৰেশ বৰাই বিজেপিত যোগদান কৰিছে তেওঁ পদত্যাগ পত্ৰ মই দিল্লীত আছিলোঁ দিল্লীত থাকোঁতেই হোৱাটছএপত মোক পদত্যাগ পত্ৰখন দিছে আৰু লগে লগে মই তেওঁক ফোনত কথা পাতিছিলোঁ মই ফ্লাইটত বহাৰ সময় হৈছিলে মই কৈছিলোঁ যে মই 5টাত গৈ পাম আপুনি 6টা বজাৰ পাছত যদি আহে আমি বহি পেলাই কথা পাতিম কি সুবিধা অসুবিধা আপুনি পাইছে মোক আগতে কেতিয়াও একো কোৱা নাই ঘুণাক্ষৰেও কিবা অসুবিধা পাইছোঁ বুলি আজি হঠাৎ তেওঁ মোলৈ লিখিলে যে ব্যক্তিগত আৰু কিছু ব্যৱসায়িক কথা আৰ্থিক দিশত অসুবিধা এনেকুৱা ধৰণৰ কাৰণে মই পদত্যাগ কৰিছোঁ বুলি লিখিছে কাৰো বিৰুদ্ধে ডাইৰেক্ট অভিযোগ অনা নাই তথাপিতো মই কৈছিলোঁ আহকচোন আমি যিহেতু আপুনি ইমান দিন বেয়া সময়ত কংগ্ৰেছ কৰি আছে এতিয়া 3 তাৰিখৰ পাছত আমি খুব ভাল দিন এটা আশা কৰি আছোঁ তেওঁক মাতিছিলোঁ তেওঁ আহিম বুলিও কৈছিলে এতিয়া কি কাৰণে আহিব নে নাহে মই নাজানো আৰু মই কথা পাতোঁতে তেনেকুৱা কোনো ইংগিত তেওঁ মোক দিয়া নাই তেওঁ কিছু ক্ষোভ আছে এনেকুৱা ধৰণৰ দেখাইছিলে অসন্তুষ্টি দেখাইছিলে
কিন্তু মোক দল পরিবর্তন করা ইঙ্গিত দিয়া নাই। গতি এয়া হয়েছে যে শেহতীয়াক এই নভেম্বর মাহত দেখবলে পাওয়া গেল যত কংগ্রেসে একটা নতুন স্ট্রেটেজি হয়তো তৈয়ার করেছে, ঠিক তেনে সময়তে কংগ্রেস কিন্তু এয়া এক আঘাত পৰিছে বুলি ক'ব পাৰি, এক প্ৰকাৰে বুজনি দিবলৈ চেষ্টা কৰা হৈছে। কিন্তু এটা কথা হৈছে, সুৰেশ বৰাই যেতিয়া যোগদান কৰিছে বিজেপিত, গতিকে সুৰেশ বৰাৰ সৈতে আৰু বহু কৰ্মী আহিব, তৃণমূল কৰ্মী আহিব বিজেপিত যোগদান কৰিবৰ বাবে।